গুড মৰ্ণিং আজি ডে ছিক্স আৰু আজি 22 নৱেম্বৰ 2021 আৰু এইখন পিছফালে এখন আমাৰ ফেৰি পাৰ হৈ আছে আৰু আমাৰ এতিয়া ব্ৰেকফাষ্ট ৰেডি হৈছে আজি আমি ধুনাগুৰি ঘাট পাৰ হৈ আহিছো জাষ্ট আজি ব্ৰহ্মপুত্ৰত লগ খাম আমি আৰু কালিৰ পৰা ব্ৰহ্মপুত্ৰ চেইল কৰিম সুবনশিৰি শেষ হ'ব আজি লাষ্ট আৰু সুবনশিৰি ছদিন লাগিল আমাৰ সুবনশিৰিখন পাৰ হওঁতে আৰু ব্ৰেকফাষ্ট আমাৰ ৰেডি আছে গৰৈ মাছ পোৰা গৰৈ মাছ চুঙাত দিয়া জলকীয়া আৰু ধনু চনু বনাই আছে আৰু পৰিয়া আজি দিনটো ভালে যাব বতৰটো অলপ অলপ বৰষুণ দি আছে আকৌ ৰ'দ দিয়ে আকৌ দুটুপাল বৰষুণ দিয়ে চাওঁ কি হয় তো ইটছ ডে 5 এণ্ড উই ষ্টিল অন আমি যাব ওলাইছো আজি নীলিমৰ দায়িত্ব এক্সপাৰ্ট হৈ গৈছে নাও চাওঁ গোটেই লগি উঠাই ৰছী জাপি দিয়েহি আৰু আগফালে বুঢ়াই ধৰিছে আৰু এই ককা এজন আমি লগ পালোঁ আজি বতৰটো একদম ডাৱৰীয়া ঠাণ্ডা দিনৰ ডাৱৰীয়া বতৰ বঢ়িয়া লাগিছে এয়া নীলিম এতিয়া পাৰি যাব আৰু এতিয়া টেনচন নাই পাৰি যাব দিয়া উঠি লোৱা বঢ়িয়া ৰছী লগ তালে এতিয়া পৰিলো আৰু আমি ওলাওঁ এতিয়া বাজিছে 9:33 আৰু আমি ধুনাগুৰি চেনিমৰা ন চেনিমৰা ঘাটৰ পৰা লখিমপুৰ পৰে অঁ ধুনাগুৰি আৰু চেনিমৰা তো এইখিনি আৰু ওলাওঁ আমি আজি হ'ল আমাৰ 6th ডে আৰু তাৰিখ কিমান 22 তাৰিখ এতিয়া আমি ওলাইছোঁ ধুনাগুৰি চেনিমৰা আৰু আজি ব্ৰহ্মপুত্ৰ লগ খাম এতিয়া বাজিছে আমাৰ 10:30 হৈছে 10:30 হৈছে আমি 10টামানত ওলাইছিলোঁ আৰু ছেভ ৱাইল্ড লাইফৰ ল'ৰাকেইটা আহিলে আমাক হেল্প কৰিলে অৰ্পণ ডিকি আৰু মানস আৰু এজন আছিলে কি না সুনীতহঁত আহিলে 4জন ল'ৰা কালি বহুত সহায় কৰিলে আমাক পেট্ৰল শেষ হৈছিলে অলপ পেট্ৰল দিলে আৰু ভাল লাগিলে সিহঁতক লগ পাম আহিয়ে ছেভ ৱাইল্ড লাইফ মই সেইটো চেনেল চাওঁ বাৰু মই ডেছক্ৰিপশ্যনত দি দিম চেনেলটো আপোনালোকে চাব দোকান চাবলগীয়া হ'ল এতিয়া আমি আজি 6নম্বৰ দিন আৰু পাইছোহি এইখন ডিক্ৰং পিছফালে মোৰ ডিক্ৰংখন লগ লাগিছে এইখন 11:33 আৰু আমি ডিক্ৰং এই সোৱণশিৰি সেই হওঁ হওঁ আৰু ডিক্ৰং নদীখন লগ খাইছে আৰু এয়া ভাল লাগে আৰু যিকোনো বস্তু লগ খালে আমাৰ ভালেই লাগে মিলন বস্তুবিলাক ভাল পাওঁ আমি তো এইটো ভাল লাগিছে এনেই ভাল লাগিছে আৰু পানীয়ে হয় এইখন বেলেগ জাষ্ট এটা বেলেগ নাম হয় আৰু বেলেগ এটা জেগাৰ পৰা আহিছে পাহাৰৰ পৰা আহিছে একদম ডিক্ৰংখন তো ভাল লাগিছে ডিক্ৰং পাৰ হ'লোঁ আমি মাহৰ ভুললৈ আমি গগামুখৰ পৰা আহিছোঁ তেজপুৰলৈকে যাম আপোনালোকৰ এইখিনি কি বুলি কয় মলাই মলয়া চাপৰি আচ্ছা মলয়া চাপৰি চিবুকখন ৰেচ লৈছে মলয়া চাপৰি পাইছে গাঁৱৰ মানুহখিনি আহিছে চাবলে আজি হ'ল 6নম্বৰ দিন এতিয়া পাইছে 4:15 আৰু আমি ৰখিছোঁ ব্ৰহ্মপুত্ৰত জাষ্ট সোমাই সোমাওঁ আৰু এই সন্মুখত ব্ৰহ্মপুত্ৰ আমি অলপ আগতে ৰখি দিছোঁ কাৰণ তাত সোমালে একদম ইমান ডাঙৰ এটা এৰিয়া হৈ যাব আমি চৰচাপৰি নাপাম আৰু ৰাতি গৈ থাকিব লাগিব আৰু 1/2 ঘণ্টা গ'লে ব্ৰহ্মপুত্ৰ পাই যাওঁ আমি আৰু মোৰ ৰাইট হেণ্ডটোৰ একদম কাম নাইকিয়া হৈ গৈছে বহুত বেছি পাম্প হৈ আছে ইলেক্ট্ৰিচিটি যিহেতু খানাটো অলপ অলপ হৈ আছে আৰু মোৰ আজি একদম অৱস্থা বেয়া চাওঁ বহুত বেছি হৈ গৈছে তো সেইটো কি কৰিবা বলনি অলপ লগাম আছে আৰু চাম ইয়াত চব হেৰি মাটিমাহ কেতিয়া
কিবা কি খাবলে পাই যাম, ইয়াত খোৱাৰ অসুবিধা নাই, খালি এতিয়া মাছাজ ধৰা আৰু সেইখিনি টেনশ্যনো আছে, আকৌ ঠাণ্ডা পানী যোৱা বতাহত সেইখিনিও অসুবিধা আছে। আৰু আজি বেছি শ্বুট কৰাই নাই মই, যিহেতু একদম ফুল্লি ড্ৰেইন, অলমষ্ট ড্ৰেইন, মই ফুল্লি নহয় বাৰু, ফুল্লি অলমষ্ট ড্ৰেইন, আৰু সেইকাৰণে একদম ভিডিঅ' একোৱে বনোৱা নাই। আৰু এতিয়া মাছ মাৰ সোনকালে হ'ম আজি, কালি ৰাতিটো ভাল গ'ল কাৰণে আজি বেয়া যাব চাগে, এদিন ভাল হ'লে এদিন বেয়া হয়, আৰু কাইলৈ আকৌ ভাল হ'ব, সেইকাৰণে মোৰ গুটি আছে কৰোঁ। আৰু আজি চাওঁ কি পাওঁ, দিনটোতো বেছি ৰেকৰ্ড কৰা নাই, কিন্তু ৰাতিলৈ কি বনাওঁ সেইখিনি অলপ দেখাম, আৰু আজি বেছি দীঘলীয়া নকৰোঁ, সোনকালে শেষ কৰোঁ আৰু ব্লগটো। আজি বতাহে ইমান আমনি দিছে আমাক, একদম আপোনালোকে ফ্লেগ মানে আমি ইনকাৰ চাপিবই নাপাৰে, আপুনি পাৰত পোনা খাই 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 চাৰি পাঁচশ আমি আছিলে আগতে, আৰু সেই বতাহটোৰ কাৰণে একচুৱেলি বেছি বহুত বেছি এনাৰ্জি ৱেষ্ট হৈ গ'ল। আমি নৰ্মেলি এনেই গৈ থাকোঁ, এতিয়া ব্ৰহ্মপুত্ৰ বহুত আগত গুচি গৈ পাই গ'লোহে, বতাহ নালাগে, আৰু আজি ধুমুহা মানে অলপ বেছি বতাহ দিব, ৰাতি ধুমুহা জনাব বহুত দূৰত বতাহ আহিব, বতৰটো বেয়া, লক্ষীমপুৰ চাইডে বৰষুণ হৈছে বোলে, আৰু এই পাইনবিলাক দেখিছে এইবিলাক ক্ৰছ কৰি কৰি আহোঁতে মানে বহুত এটা ডাঙৰ চেলেঞ্জ হয়, দেখাত মন নাপায়, কণ্টিনিউ এই ডাঙৰ ধাৰ পাত মাৰিলে বহুত বেছি পাম্প হয়। আৰু এতিয়া চাওঁ কি পাওঁ খাবলৈ, ওচৰ পাঁজৰে খেতি আছে যেতিয়া গাঁৱতো থাকিব, গাঁৱৰ পৰা কিবা গোটাম আৰু ভালচে খাব লাগিব আজি।